1983 চনত অটল বিহাৰী বাজপেয়ী ডাঙৰীয়া আপুনি ইয়ালৈ আহিছিল লতা বাগানলৈ, আপুনি প্ৰত্যক্ষ কৰিছিল? হয়, মই তেখেতক চিনাকি হৈছিলোঁ, নমস্কাৰ দিছিলোঁ। হয়তো তেখেতে মোক চিনি পোৱা নাই। আমাৰ গাঁৱত ঘূৰিছে তিথি আন্দোলনৰ যিখিনি ঘৰ পুৰিছিলে, ভঁৰালবিলাক জ্বলি আছিলে, ই চাচ চাচ কৰিছিলে। তেখেতে চাই চাই গৈ গোটেই গাঁওমূলৈকে গ'ল। তাৰপিছত আমি তেখেতৰ পকোৱে পকোৱেহে ঘূৰিছোঁ, পিছে পিছে, তাৰমানে পিছে পিছে আমি ঘূৰি ফুৰিছোঁ।